মণিপুৰত বান বিভীষিকাৰ হৃদয় কঁপোৱা দৃশ্য। গামলাৰে বানৰ পৰা উদ্ধাৰ নৱজাতকক। এপিনে মাতৃৰ চিৎকাৰ, আনপিনে দেৱ শিশুৰ ক্ৰন্দন। সকলোৰে মাজতে এটি এটি জীৱন ৰক্ষাৰ বাবে মৰণপণ চেষ্টা উদ্ধাৰকাৰী দলৰ। মণিপুৰৰ এই দৃশ্যই আলোড়িত কৰি তুলিছে সমগ্ৰ দেশ। টৌ আৰু গামলাত শিশু উদ্ধাৰৰ এই দৃশ্যই জোকাৰি গৈছে সকলোকে। ইম্ফলত এনেদৰেই টৌ আৰু গামলাত উদ্ধাৰ কৰা হৈছে নৱজাতকো। ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত বানত পৰিছে মণিপুৰ। হাজাৰ হাজাৰ লোক আবদ্ধ হৈ পৰিছে বানত। দিন ৰাতি উদ্ধাৰ অভিযান চলাই আছে আৰক্ষী, সেনা, আছাম ৰাইফলছ, NDRF, SDRFৰ লগতে উদ্ধাৰ অভিযানত নামিছে কেইবাটাও স্থানীয় দল সংগঠন। ৰছী টানি, জখলা লগাই এটি এটি শিশু উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে। লগতে উদ্ধাৰ কৰিছে বানত আবদ্ধ মহিলা, বৃদ্ধকে ধৰি সকলো লোকক। প্ৰকাণ্ড গামলাত তুলি বানপানীৰ মাজেৰে নিৰাপদ স্থানলৈ নিয়া হৈছে কণমানি শিশুসকলক। সাগৰীয় ঘূৰ্ণী ৰিমলৰ ফলত মণিপুৰৰ ৰাজধানী ইম্ফলত সৃষ্টি হয় এনে বিভীষিকাময় পৰিস্থিতিৰ। ফেনে ফুটুকাৰে বাঢ়িছে ইম্ফল নৈৰ পানী। মণিপুৰত বানৰ কবলত পৰি এই পৰ্যন্ত তিনিজনে প্ৰাণ হেৰুওৱাৰ বিপৰীতে প্ৰভাৱিত হৈছে সহস্ৰাধিক লোক। মণিপুৰৰ সেনাপতি জিলাৰ থংলাং ৰোডত ভূমিস্খলনৰ ফলত এজন 34 বছৰীয়া লোকৰ মৃত্যু হয়। আনহাতে সেনাপতি নৈত বুৰি মৃত্যু হয় 84 বছৰীয়া এগৰাকী বৃদ্ধাৰ। ইম্ফলত এজন লোক বিদ্যুৎস্পৃষ্ট হৈ মৃত্যুমুখত পৰে। পশ্চিম ইম্ফল আৰু পূব ইম্ফলৰ শতাধিক এলেকা বানত বুৰ গৈছে। মণিপুৰত ঘৰ দুৱাৰ, বাট পথ, হাস্পতাল সকলো এতিয়া পানীৰ তলত। বহু ঠাইত বানৰ মাজেৰে মানুহে ঠেলি ঠেলি নিবলগীয়া হৈছে বাহন। বহু ঠাইত বানপানীৰ কাৰণে যান বাহন আবদ্ধ হৈ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কেৱল মানুহেই নহয়, উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে বহু পোহনীয়া কুকুৰ। বস্তাত ভৰাই লৈ কুকুৰৰ পোৱালি উদ্ধাৰ কৰা দৃশ্যই সকলোকে সকাহ দিছে। NDRF, SDRFৰ দলে দুৰ্গম এলেকাবোৰত নাও লৈ চলাইছে উদ্ধাৰ অভিযান। ৰিমছ হাস্পতালৰ লগতে মণিপুৰৰ কেইবাখনো হাস্পতাল এতিয়া পানীৰ কবলত। কেইবাখনো হাস্পতাল জলমগ্ন হৈ পৰাত হাহাকাৰ লাগিছে ৰোগীৰ লগতে অভিভাৱক আৰু চিকিৎসক তথা চিকিৎসাকৰ্মীৰ। বানত বুৰিছে ৰাজ্যিক সংগ্ৰহালয়ৰ লগতে বিভিন্ন অঞ্চল। ৰিমলৰ প্ৰভাৱত প্ৰায় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত হৈছে ব্যাপক ধ্বংসলীলা। প্ৰচণ্ড ধুমুহা আৰু ধাৰাসাৰ বৰষুণৰ পিছতে অসমৰ লগতে মিজোৰাম, মণিপুৰত সৃষ্টি হৈছে জটিল বান পৰিস্থিতি। মণিপুৰৰ পৰা অহন্তেম বিশ্বজিৎ মেইটেৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।